বন্ধুসকল, আজি আমি আমাৰ কম্পিটিটিভ এক্সাম অল টাইপছ অফ এক্সামৰ কাৰণে মেথছৰ এটা গুৰুত্বপূৰ্ণ টপিক, আমি যিটো আমাৰ ত্ৰিকোণমিতি, এই ত্ৰিকোণমিতিৰ ওপৰত যিখিনি আহিব পৰা একেবাৰে, মানে মই কিছুমান ছিলেক্টেড কুৱেশ্যন কিছুমান লৈ আহিছোঁ এম চি কিউ টাইপত। গতিকে আপোনালোকে এম চি কিউ কেইটা খুব গুৰুত্ব সহকাৰে চাব বুলি আশা কৰিছোঁ, আৰু যদি ভাল পায় এটা লাইক কৰিব, কমেণ্ট কৰিব, আৰু যদি আপোনালোকে এনেকুৱা বেলেগ টপিকৰ ওপৰতো আলোচনা কৰিব লাগে তেনেহ'লে নিশ্চয় মোক জনাব বুলি কমেণ্টৰ যোগেদি আশা থাকিল। আহকচোন আমি এম চি কিউ কেইটা আৰম্ভ কৰোঁ ত্ৰিকোণমিতিৰ বেচিক কনচেপশ্যনৰ ওপৰত। প্ৰথম কথা হ'ল যে আমাৰ ত্ৰিকোণমিতিত আমি কেইটামান সূত্ৰ জানো, আৰু সেই সূত্ৰকেইটাৰ ভিত্তিতে আজি আমি এই যিটো এম চি কিউ কেইটা লৈছোঁ সেইটোৰ ওপৰত প্ৰথম কুৱেশ্যনটো হৈছে যে চাইন স্কুৱেৰ 63 ডিগ্ৰী প্লাছ চাইন স্কুৱেৰ 27 ডিগ্ৰীৰ মান কিমান। এতিয়া এইটো কেনেকৈ কৰিব পৰা যাব? এইটো চাইন স্কুৱেৰ 63 মানে যে আপোনালোকে চাইন স্কুৱেৰ 63 ৰাখক, আৰু যিটো আমাৰ চাইন স্কুৱেৰ 27 ডিগ্ৰী আছে, এই 27 ডিগ্ৰীটোক আপোনালোকে কি কৰিব পাৰে জানেনে, যে 90 - 63 হিচাপে লিখিব পাৰে, যিটো আমাৰ চাইন কছৰ কি হয়, আমাৰ যিটো পূৰক কোণৰ ধাৰণাৰ পৰা, এই পূৰক কোণৰ ধাৰণাৰ অনুসৰি আমি এটা কোণ ভাঙিলে আনটো কোণক আমি কি কৰিব লাগে, ভাঙিব নালাগে। গতিকে 63 ভাঙিছোঁ, মানে 27ক 63 ভাঙিছোঁ, 63 ভঙা নাই, আৰু চাইন স্কুৱেৰ 90 - 63 মানে আমি এইটো কি হ'ব, এইটো আমি সকলোৱে জানো কছ স্কুৱেৰ 63 ডিগ্ৰী। আৰু যিহেতু আমি এটা ফৰ্মুলা অলৰেডি পাইছোঁ যে চাইন স্কুৱেৰ থিটা প্লাছ কছ স্কুৱেৰ থিটা ইকুৱেল টু 1, চ' চাইন স্কুৱেৰ 63টোক যদি আমি থিটা বুলি ভাবোঁ, বা কছ স্কুৱেৰটোক যদি আমি থিটা বুলি ভাবোঁ, 63টোক থিটা বুলি ভাবোঁ, তেন্তে আমাৰ এই ফৰ্মুলাটোত আৰিত পৰিব আৰু যাৰ এনচাৰটো কি হ'ব, 1 হ'ব। চ' ইয়াৰ অপশ্যন বি ইজ ৰাইট এনচাৰ, ৰাইট অপশ্যন। নাও কুৱেশ্যন নম্বৰ 2, 9x² a - 9 10² a ৰ মান কিমান হ'ব? এতিয়া 9x² a, আমি এটা ফৰ্মুলা জানো যে 6² a ইকুৱেল টু 1 + 10² a, এই ফৰ্মুলাটো আমি জানো। গতিকে আমি এই 6² এ জেগাত যদি আমি 1 + 10² a লিখি দিওঁ, কি পাম? তেতিয়া আমি পাম যে 9 × 1 + 10² a দেন -9 10² a, চ' 9 যদি মাল্টিপ্লাই কৰোঁ 9 + 9 10² a -9 10² a, গতিকে +9 10² a আৰু -9 10² a কাটাকাটি গ'ল, এনচাৰটো কি হ'ল, 9। চ' ৰাইট অপশ্যন ইজ অপশ্যন বি, গতিকে এইটো হৈছে শুদ্ধ অপশ্যন। ইয়াৰ পিছত আহিলে আমাৰ কুৱেশ্যন নম্বৰ 3, যিটো 1 + 10² a ডিভাইডেড বাই 1 + cot² a, ইয়াৰ এনচাৰটো কি হ'ব? গতিকে 1 + 10² a বুলি কোৱাৰ লগে লগে আমি কি লিখিব পাৰোঁ, 6² a, অলৰেডি এটা ফৰ্মুলা আমি ইতিমধ্যে লিখি আহিছোঁ, আৰু 1 + cot² a মানে আমি জানো কি, cos² a। চ' 6² a মানে হৈছে 1 / cos² a, 1 / cos² a, আৰু cos² a মানে হৈছে 1 / sin² a, গতিকে চাইন স্কুৱেৰ এটো কি হ'ব, ওপৰত যাব, হৰণ থাকিলে কি যায়, পূৰণ দিলে উল্টি যায়, মানে হৰণক এতিয়া পূৰণ কৰি, হৰণ মানে হৈছে তাৰ অন্তৰকেৰে পূৰণ বা তাৰ প্ৰতিক্ৰমেৰে পূৰণ, গতিকে চাইন স্কুৱেৰ এক আমি তলত 1 হ'ব, আৰু এইটো যায় চাইন স্কুৱেৰ a বাই কছ স্কুৱেৰ এ, যিটো এনচাৰ হ'ব চাইন স্কুৱেৰ এ, চাইন স্কুৱেৰ এ বাই কছ স্কুৱেৰ এ, আৰু তাৰ এনচাৰটো হ'ব 10² a, আৰু এইটো হৈছে আমাৰ ৰাইট অপশ্যন, আৰু 10² a অপশ্যন ডি। কুৱেশ্যন নম্বৰ 4 লৈ আহিছোঁ, কুৱেশ্যন নম্বৰ 4,
which of the one of the following is equal with cos a? Cos a এর কোণ তো সমান প্রথম তো হল sine a tan a sine a tan a বুড়ি যদি আমি ভাবো যে sine a আর tan a মানে কি tan a মানে হচ্ছে sine a বাই cos a গতিকে এটা কটাকটি না যায় এটা আমার cos এর সমান নহয় ঠিক একটা tan a মানে আমি জানিলো sine a বাই cos a sin a by cos a আর sec a মানে 1 by cos a তেতিয়া আমি cos a সমান না পাও cot a মানে cos a by sin a আর cosec a মানে 1 by sin a তেতিয়া আমি না পাও আর লাস্ট যেটা অপশন d এর sec a মানে হচ্ছে 1 by cos a আর cos square a 1 by cos a into cos square a গতিকে square এর এটা cos এর কথা গুল অন্তত কি হবো cos এর সমান হবো গতিকে অপশন d ইজ দা রাইট অপশন গতিকে আমি কোশ্চেন নাম্বার 4 লৈকে কি করিলো কনসেপশনটো ক্লিয়ার করিলো যদি আপোনালোকৰ ইয়াত কিবা প্ৰবলেম আছে মোক কমেন্টত জনালে খুবে ভাল পাম আৰু আমাৰ যিখিনি হয় বুজি নোপোৱা থাকিলে বুজি নোপোৱাটো থাকিবই স্বাভাৱিক গতিকে আপোনালোকে বুজি নোপোৱাটো মোক যাতে কমেন্টত জনায় গতিকে আমি বাকী কেইটামান কুৱেশ্যন নেক্সট ভিডিঅ'ত লৈ আহি আছোঁ গতিকে আপোনালোকে তেতিয়ালৈকে এইটো চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু লগতে বেল আইকনটো প্ৰেছ কৰিব যাতে ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে পাই যায় ধন্যবাদ থেংকছ ফৰ ৱাচিং